এটা পছন্দ চুৰ সোমাইছে, চুৰি হৈছিলে, দুটা চুৰ আহিছিলে, এটা ঠাণ্ডা আছিলে আৰু এটা খোলা আছিলে, এনেই চিনি নাপাওঁ। চাইছোঁ চি চি কেমেৰা চাইছোঁ, এনেই চিনি নাপালোঁ। এতিয়া মই আৰু ইহঁতক দিছোঁ, সিহঁতে কি কৰে। আপোনাৰ সোণাৰী দোকান আছিলে? অঁ, জুৱেলাৰী দোকান। কিমান টকাৰ হ'ব? ৰূপ আছিলে প্ৰায় ডেৰ কেজিমান হৈ যাব, আৰু গুণ আছিলে আপোনাৰ 27 গ্ৰাম আছিলে। গুণটো নিলে আৰু কিমান টকাৰ হ'ব? আনুনি হ'ব আপোনাৰ 3.5-3 লাখ টকা। প্ৰায় 3 লাখ টকা। অঁ, দোকানখনৰ নাম কি আছিলে? অহম জুৱেলাৰ্ছ। অহম জুৱেলাৰ্ছ, টুকুৰি চাৰিআলি। মানে ৰাতি হৈছে, আপোনালোকে এতিয়া আহি পেলাই গম পাইছে? আমাৰ ফোন কৰিছিলে, ইয়াত ই কম এটা অফিচ আছে, সিহঁতক ফোন কৰিছিলে যে আপোনাৰ দোকানত গ্লাছ ভাঙা আছে আৰু তল চিলিংটো ভাঙা আছে, আপুনি সোনকালে আহক। আহি পেলাই চাইছোঁ 6টা বজাত আহিছোঁ। কিমান দিন ধরে চুরি করা? এক সপ্তাহ ধরে। এক সপ্তাহ? খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত।